আকাশবাণী ডিব্ৰুগড় আঞ্চলিক বাতৰি পঢ়িছো অৰুণিতা দেৱীয়ে। কোভিড 19 মহামাৰী বৰ্তমানেও স্বাস্থ্যৰ ক্ষেত্ৰত প্ৰত্যাহ্বান হৈ থকাৰ পৰিপ্ৰেক্ষিতত শ্ৰোতাসকলক সাৱধানতামূলক ব্যৱস্থাসমূহ অব্যাহত ৰাখিবৰ বাবে আহ্বান জনোৱা হৈছে। অতি জৰুৰী নহলে ঘৰৰ বাহিৰলৈ নাযাব, ঘৰতে থাকক, মাস্ক পৰিধান কৰক, দুগজ দূৰত্বৰ সামাজিক ব্যৱধান মানি চলক আৰু হাতমুখ পৰিষ্কাৰ কৰি ৰাখক। 18 বছৰৰ ঊৰ্ধৰ সকলো ব্যক্তিয়ে প্ৰতিষেধক গ্ৰহণ কৰক। কোভিড সম্পৰ্কীয় তথ্য আৰু পৰামৰ্শৰ বাবে কেন্দ্ৰীয় স্বাস্থ্য আৰু পৰিয়াল কল্যাণ মন্ত্ৰালয়ৰ হেল্পলাইন নম্বৰ 1075ৰ সুবিধা গ্ৰহণ কৰক। ৰাজ্যত আজিৰে পৰা কোভিড সম্পৰ্কীয় নতুন নীতি নিৰ্দেশনা বলবৎ হৈছে। এই সংশোধিত নিৰ্দেশনা অনুসৰি কামৰূপ মহানগৰকে ধৰি কোভিড পৰিস্থিতি উন্নত হোৱা দক্ষিণ শালমৰা, মাজুলী, বঙাইগাঁও, চিৰাং, ওদালগুৰি, পশ্চিম কাৰ্বি আংলং, ডিমা হাছাও, চৰাইদেউ আৰু হাইলাকান্দি জিলাত সান্ধ্যায়নৰ সময় বিয়লি 5 বজাৰ পৰা পুৱা 5 বজালৈ ধাৰ্য কৰা হৈছে। আনহাতে উচ্চ সংক্ৰমণ অব্যাহত থকা বিশ্বনাথ, মৰিগাঁও, গোৱালপাৰা আৰু গোলাঘাট জিলাৰ বোকাঘাট মহকুমাক কণ্টেইনমেণ্ট জ'ন ঘোষণা কৰা হৈছে। আজিৰে পৰা অহা এসপ্তাহৰ বাবে ৰাজ্যৰ কোভিড সংক্ৰমিত স্থানসমূহত সম্পূৰ্ণ কণ্টেইনমেণ্ট জ'নৰ ব্যৱস্থা কৰা হৈছে। অৱশ্যে সম্পূৰ্ণ কণ্টেইনমেণ্ট জ'নৰ অন্তৰ্গত অঞ্চলসমূহতো প্ৰতিষেধক প্ৰদান কাৰ্যসূচী অব্যাহত থাকিব। নতুন নিৰ্দেশনা অনুসৰি 10 জনতকৈ কম কৰোণা সংক্ৰমিত লোক ধৰা পৰা 4,581টা অঞ্চল চিনাক্ত কৰি চোকা দৃষ্টি ৰখা হৈছে। এই অঞ্চলসমূহত অধিক সংক্ৰমণ ঘটাৰ তথ্য পোৱা মাত্ৰকে কণ্টেইনমেণ্ট জ'ন ঘোষণাৰ কৰ্তৃত্ব জিলা উপায়ুক্তসকলক প্ৰদান কৰা হৈছে। বাকী জিলাসমূহত দিনৰ 2 বজাৰ পৰা সান্ধ্যায়ন জাৰি কৰা হৈছে। আন্তঃজিলা যাতায়াতো পূৰ্বৰ দৰেই বন্ধ থাকিব। ইপিনে এপালি প্ৰতিষেধক লোৱা ৰাজ্যিক কৰ্মচাৰীসকলক নিয়মীয়াকৈ কাৰ্যালয়লৈ আহিবলৈ কোৱা হৈছে। উল্লেখযোগ্য যে প্ৰয়োজন সাপেক্ষে কোভিডৰ এপালিও প্ৰতিষেধক গ্ৰহণ নকৰা কৰ্মচাৰীও কাৰ্যালয়লৈ যাব লাগিব। ভাৰতবৰ্ষত কোভিড 19ৰ দ্বাৰা আক্ৰান্ত হৈ আৰোগ্য হোৱা লোকৰ হাৰ ক্ৰমাৎ বৃদ্ধি পাই বৰ্তমান 96.80% হৈছেগৈ। কালিৰ দিনটোত 58,000 চিকিৎসাধীন কোভিড ৰোগী আৰোগ্য হৈ ঘৰলৈ গৈছে। ইয়াকে লৈ শেহতীয়াকৈ মুঠ 2,93,00,000 কোভিড ৰোগীয়ে সম্পূৰ্ণ আৰোগ্য লাভ কৰি নিজৰ স্বাভাৱিক জীৱন আৰম্ভ কৰিছে। উল্লেখযোগ্য যে ভাৰতে প্ৰতিষেধক প্ৰদানৰ ক্ষেত্ৰত আমেৰিকা যুক্তৰাষ্ট্ৰক পিছ পেলাবলৈ সক্ষম হৈছে। ৰাজ্যত কোভিড 19ত আক্ৰান্ত হৈ আৰোগ্য হোৱা লোকৰ হাৰ 93.69%লৈ বৃদ্ধি পাইছে। আনহাতে দৈনিক আক্ৰান্তৰ হাৰ 2.76% হৈছেগৈ। কালি ৰাজ্যত পৰীক্ষা কৰা 55,131 নমুনাৰ ভিতৰৰ 1,523 লোকৰ দেহত কৰোণা ভাইৰাছৰ সংক্ৰমণ ধৰা পৰিছে। ইয়াৰে 92 লোক ডিব্ৰুগড় জিলাৰ। আজি ডিব্ৰুগড় জিলাত নতুনকৈ 161 লোক এই ভাইৰাছবিধৰ দ্বাৰা আক্ৰান্ত হৈছে। ৰাজ্যত কালি এই ৰোগত আক্ৰান্ত হৈ 37 লোকৰ মৃত্যু হয়। মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই আজি অসম বিধানসভাৰ অধ্যক্ষৰ সভাকক্ষত অনুষ্ঠিত এক পৰ্যালোচনা বৈঠকত অসম বিধানসভাৰ দিছপুৰত থকা নতুন ভৱনটোৰ নিৰ্মাণৰ অগ্ৰগতিৰ বুজ লয়। শ্ৰীশৰ্মাই অসম বিধানসভাৰ পৰৱৰ্তী শীতকালীন অধিৱেশন এই ভৱনটোতে অনুষ্ঠিত কৰিব পৰাকৈ চলিত বছৰৰ ডিচেম্বৰ মাহত ইয়াৰ কাম সম্পূৰ্ণ কৰি তুলিবলৈ লোক নিৰ্মাণ বিভাগলৈ নিৰ্দেশ দিয়ে। অসম তথা উত্তৰ পূব ভাৰতৰ 7খন ৰাজ্যৰ চলচ্চিত্ৰ শিল্পৰ লগত জড়িত বা জড়িত হ'ব খোজা 9 শিকাৰুসকলৰ বাবে বিশেষভাৱে উপযোগী হোৱাকৈ ডঃ ভূপেন হাজৰিকা আঞ্চলিক চৰকাৰী চলচ্চিত্ৰ আৰু টেলিভিছন প্ৰতিষ্ঠানে অসম তথা দেশৰ আন আন ঠাইৰ চলচ্চিত্ৰ শিল্প উদ্যোগত প্ৰতিষ্ঠিত বিদ্বান ব্যক্তিসকলৰ সহযোগত 15-দিনীয়া অনলাইন ফিল্ম এপ্ৰিচিয়েশ্যন কোৰ্চৰ আয়োজন কৰিছে। এই কোৰ্চত অসমৰ বাবে 50খন আসন আছে। আগ্ৰহী শিকাৰুসকলে পাঠ্যক্ৰমত যোগদানৰ নিয়মাৱলী আৰু আবেদন পত্ৰ www.dbhrgfti.assam.gov.in সংগ্ৰহ কৰিব পাৰিব। সদ অসম আহোম সভা কেন্দ্ৰীয় সমিতিয়ে সাহিত্যকাণ্ডাৰী পদ্মনাথ গোহাঁই বৰুৱাৰ 150 সংখ্যক জন্ম জয়ন্তী উপলক্ষে উদযাপন কৰিবলৈ লোৱা বৰ্ষজোৰা কাৰ্যসূচীৰ অন্তৰ্গত ডিব্ৰুগড় জিলা আহোম সভা আৰু ডিব্ৰুগড় সদৰ আঞ্চলিকে ডিব্ৰুগড় জিলাভিত্তিক কিছু প্ৰতিযোগিতাৰ আয়োজন কৰিছে। সেই অনুসৰি প্ৰাক প্ৰাথমিকৰ পৰা মহাবিদ্যালয় পৰ্যায়ৰ ছাত্ৰ ছাত্ৰীসকলৰ মাজত ৰচনা প্ৰতিযোগিতা অনলাইন যোগে টাই গীত, টাই আহোম সাজপাৰ আৰু টাই আহোম নৃত্য প্ৰতিযোগিতা অনুষ্ঠিত কৰা হ'ব। প্ৰতিযোগিতাত ভাগ লোৱাৰ বাবে কোনো মাচুল দিব নালাগে। প্ৰতিযোগিতাৰ বিজয়ীসকলক নগদ ধনেৰে পুৰস্কৃত কৰা হ'ব। প্ৰতিযোগিতাৰ সবিশেষ জানিবৰ বাবে আগ্ৰহীসকলে 9435032774 অথবা 6000160831 নম্বৰত যোগাযোগ কৰিব পাৰিব। ডিব্ৰুগড়ৰ অন্যতম সক্ৰিয় নাট্যানুষ্ঠান
সৈনিকা নাট্যগোষ্ঠীয়ে 1992 চনৰ পৰা আয়োজন কৰি অহা ফণী শৰ্মা সোঁৱৰণী নাট সমাৰোহ যোৱা বছৰৰ লগতে এই বছৰো কোভিড-19 অতিমাৰী সংক্ৰমণৰ বাবে আয়োজন কৰিব পৰা নাই। সেয়েহে এইবাৰ নাট্যগোষ্ঠীটোৱে অসম ভিত্তিত পূৰ্ণাংগ পাণ্ডুলিপি ৰচনা প্ৰতিযোগিতা আৰু অনলাইন যোগে একক অভিনয় প্ৰতিযোগিতা আয়োজন কৰাৰ সিদ্ধান্ত লৈছে। এই বিষয়ে অধিক জানিবৰ বাবে আগ্ৰহীসকলে 9678491121 বা 9435033936 নম্বৰত যোগাযোগ কৰিব পাৰিব। আজিৰ আঞ্চলিক বাতৰি ইমানেই।